এই ট্যাঙ্কিত পানি নহয় হৈছে, পানী তো কুয়া হৈ গৈছে, পানী দিয়া নাই। আমি নিজৰাৰ পানী খাম, ভয় লাগে বহুত, মানে লক্ষুধা হওঁ, আৰু ভাতিবিলাক হ'লেতো আহিবই নোৱাৰো, ভাতি থাকি ওলাই। নিজৰা এটাই নেকি? অঁ হয়, নিজৰা এটাই, ইয়াৰে পানী খাওঁ, চবতে ব্যৱহাৰ কৰোঁ, গাঁও ধু, কাপোৰ ধোৱা গোটাই কৰোঁ, খোৱা লোৱা গোটাই ইয়াৰে হয়। বেমাৰ আজাৰ মানুহ বহুত হৈয়ে থাকে ইয়াৰ পানী খোৱাৰ কাৰণে, তিয় নাখালে নহয় উপায় নাই, তাৰ কাৰণে খাওঁ। পানীতো দিয়াই নাই, এসপ্তাহমান হ'লে পানী পোৱাই নাই, তাৰ নিজৰাৰে খাই আছোঁ। চৰকাৰে যে জল জীৱনৰ আঁচনি দিছে, পাইছে নে নাই? পাইছো, কিন্তু পানী ভাল নাই, আৰু এক মাহ ধৰি হল পানী দিয়াই নাই। কিমান দূৰলৈকে যাব লাগে পানী আনিব? বহুত দূৰৰ পাহাৰ কাটি বহুত ওলাই থাকে, ভয় লাগে, ভয় লাগে। আৰু ৰাতিপুৱা চুলিগিলা স্কুলত যাবা টাইমততো তাতে গা ধুব খেদাব লাগে, ডাঙৰো যাব লগা হয় লগত হাতীৰ কাৰণে, কষ্ট আৰু, কষ্ট হয়। মাজতে ইলেকশ্যন গ'ল, ইলেকশ্যনত ভোট দিলে, কিন্তু কি ক'ব আচলতে বৰমূৰীয়াসকলক? আমাক পানীৰ সুবিধা কৰি দিলে ভাল পাম। এই গাঁওখনৰ নাম দামিলাগাং, হা গাৰোপাৰা বনগাঁও কিমানটা মান পৰিয়াল আছে? আমি নিজৰাৰ পানী নি আছোঁ, খাবৰ কাৰণে নিওঁ, পানী কষ্ট আৰু, নাটগিলা শুকাই গৈছে, সেইকাৰণে পানী ল'ব আহোঁ, চবগিলা লগ লাগি আহোঁ। দেই হাতী আহে যে, হাতী আহে, নিজৰাৰ পানী নেকি? অঁ নিজৰাৰ পানী, ইমান হেৰি হাতীগিলা ওপৰত আৰু গাঁও থৈ লেতেৰা আহে, কেতিয়াবা আৰু খাবা ইমান কষ্ট হয়। মানে কিহত কিহত ব্যৱহাৰ কৰে পানীটো? এই খাবৰ কাৰণে নিওঁ, গাঁও ধুওঁ, ৰন্ধা বঢ়া চবখিনি হয় আৰু। এই টেংকিত পানী নহয় হৈছে, পানী তো কুয়া হৈ গৈছে, পানী দিয়া নাই, আমি নিজৰাৰ পানী খাম, ভয় লাগে বহুত, মানে লক্ষুধা হওঁ, আৰু ভাতিবিলাক হ'লেতো আহিবই নোৱাৰো, ভাতি থাকি ওলাই। নিজৰা এটাই নেকি? অঁ হয়, নিজৰা এটাই, ইয়াৰে পানী খাম, চবতে ব্যৱহাৰ কৰোঁ, গাঁও ধু, কাপোৰ ধোৱা গোটাই কৰোঁ, খোৱা লোৱা গোটাই ইয়াৰে হয়। বেমাৰ আজাৰ মানুহ বহুত হৈয়ে থাকে ইয়াৰ পানী খোৱাৰ কাৰণে, তিয় নাখালে নহয় উপায় নাই, তাৰ কাৰণে খাওঁ। পানীতো দিয়াই নাই, এসপ্তাহমান হ'লে পানী পোৱাই নাই, তাৰ নিজৰাৰে খাই আছোঁ।